কুরুক্ষেত্রর যুদ্ধত কর্ণ অর্জুনের তয়াময়ারণ। যেতিয়াই যেতিয়াই অর্জুনের ফালে কর্ণর হর আহিবলৈ ধরেছিল, অর্জুনের রথখন সামান্য পিছুয়ে আহিছিল। আর অর্জুনে যেতিয়া হর এরিছিল, কর্ণর রথখন অলপ বেছিকৈয়ে পিছুয়াই গৈছিল। আর কর্ণর হর আহি যেতিয়া অর্জুনের রথত লাগিছিল, তেতিয়া কর্ণর সাহস আর পরাক্রমক প্রশংসা করেছিল সেই সময়ের অর্জুনের রথর সারথি হয়ে থাকা ভগবান শ্রীকৃষ্ণই। কিন্তু অর্জুনের হরত যেতিয়া কর্ণর রথখন বহু পিছুয়াই গৈছিল, তেতিয়া কিন্তু ভগবান শ্রীকৃষ্ণই অর্জুনক প্রশংসা করা নাছিল। এই কথাটো অর্জুনের সহ্য হওয়া নাছিল। আর ভগবান শ্রীকৃষ্ণক প্রশ্ন করেছিল, হে প্রভু, মোর হরত কর্ণর রথখন বহু পিছুয়াই গৈছে, কিন্তু কর্ণর হরত আমার রথ সামান্যহে পিছুয়াইছে, তথাপি আপুনি কর্ণক প্রশংসা করেছে কিয়? তেতিয়া কৃষ্ণই উত্তর দিলে, হে অর্জুন, কর্ণক প্রশংসা করাটো অতি প্রয়োজন, কারণ তোমার রথর সারথি স্বয়ং ময়, তোমার রথর ধ্বজাত স্বয়ং মহাবলী হনুমান বিরাজমান। তারপিছতো চোৱা, কর্ণর বানত সামান্য হলেওতো আমার রথখন পিছুয়াই গল, এইটোৱে প্রমাণ করে তেওঁ কিন্তু তোমাতকৈও বেছি শক্তিশালী। শ্রীকৃষ্ণর কথা শুনি অহংকার চূর্ণ হয়ে গেল অর্জুনের। কর্ণ মহাভারতের এক মুখ্য চরিত্র। কর্ণক লৈ অলেখ অযুত কথা, কারোবার বাবে দাতা কর্ণ, আন কারোবার বাবে মহারথী কর্ণ। কর্ণর পৰা শিকিবলগীয়া বহু আছে, কর্ণর ভুলৰ পৰা শিকিবলগীয়াও বহু আছে। নমস্কার, মই কৃষ্ণ ভূঞা, আপোনালোকে চাই আছে বি পজিটিভ এণ্ড অলওয়েজ বি পজিটিভ। কবজ আর কুণ্ডল ইন্দ্রক টান হিসাবে দিয়া, মিত্রতার কারণে সর্বোচ্চ বলিদান দিয়া, ধর্মর পথত চলা যার স্বাভিমান, আপুনি ঠিকই চিনিছে মহারথী কর্ণ সচাই মহান। আহক, কর্ণর পৰা শিকিবলগীয়া পাঁচটা কথা আজি জানি লওঁ। বহুতেই কয় কর্ণর পৰা শিকিবলগীয়া কি আছে, কর্ণইতো কুরুক্ষেত্রর যুদ্ধখন রখাব পারিলেহেতেন, কিন্তু কর্ণই নকৰিলে। হয়, কর্ণক বহুতেই সমালোচনা করে, কিন্তু কর্ণই করা ভুলৰ পৰাও শিকিবলগীয়া বহু আছে। কর্ণই করা ভুলৰ পৰা শিকক, কিন্তু নিজে জীবনত কেতিয়াও সেই ভুল নকৰিব। প্রথমটো ভুল, হস্তিনাপুরের সকল রাজকুমারে শিক্ষা শেষ করে যেতিয়া হস্তিনাপুরলৈ উভতিছিল, তেতিয়া প্রতিগৰাকী রাজকুমারেই নিজের পারদর্শিতা প্রদর্শন করেছিল। সেই সময়ত কর্ণর প্রবেশ হয়েছিল আর সকলোরে সন্মুখত অর্জুনক তেওঁর সৈতে শক্তির পরীক্ষা করবলৈ আমন্ত্রণ জনাইছিল। কৈছিল, হে অর্জুন, আহা, মোর সতে শক্তির পরীক্ষা করা, আজি প্রমাণ হয়ে যাওক কোন সর্বশ্রেষ্ঠ ধনুর্বিদ। কিন্তু কর্ণ হৈছে যুধিষ্ঠিৰ আৰু ভীমতকৈও জ্যেষ্ঠ, অর্জুনতকৈও বহু জ্যেষ্ঠ। অর্জুন আৰু কর্ণৰ এজ ডিফাৰেন্সো বহুত বেছি। নিজতকৈ ইমান সৰু এজনক চিঞৰি চিঞৰি যুঁজলৈ আমন্ত্ৰণ জনোৱাটো কেতিয়াও শোভা নাপায়, আৰু এইটোৱে আছিল কর্ণৰ প্ৰথমটো ভুল। দ্বিতীয়টো ভুল, হস্তিনাপুৰৰ ৰাজসভাত পাশা খেলত পাণ্ডৱ যেতিয়া পৰাস্ত হৈছিল, তার পিছত সকলোরে সন্মুখত যেতিয়া দ্রৌপদীর বস্ত্রহরণ করা হয়েছিল, সেই সময়ত কর্ণর ভূমিকাও একেবারে ঠিক নাছিল। দুর্যোধনের ভাতৃ বিকর্ণই কৈছিল, ভাতৃ, এয়া উচিত হওয়া নাই, এয়া ভুল, এয়া বন্ধ করা। তেতিয়া কর্ণই বিকর্ণক উভতি ধরেছিল, বাকযুদ্ধত লিপ্ত হয়েছিল। কর্ণই কৈছিল, এনেকুৱা স্ত্রীৰ লগত এয়াই করা উচিত, আর বহু কটুবাক্য প্রয়োগ করেছিল যাবোর মুঠেও উচিত নাছিল। কর্ণর মুখর সেই শব্দবর আর দ্রৌপদীর বস্ত্র হরণ করার সেই লজ্জাজনক দৃশ্যই মহাভারতের কারণ হয়ে পড়ল। ইচ্ছা করা হলে কর্ণই সেইখিনি রখাব পারিলেহেতেন, নারীক সন্মান দেখুৱাই সেয়া বন্ধ করব পারিলেহেতেন, কিন্তু তাকেই নকৰি আবেগত আহি কর্ণই ইটোর পিছত সিটো কটুবাক্য প্রয়োগ করে গৈ থাকিল আর নিজেই যুদ্ধর কারণ হয়ে পড়িল। গতিকে জীবনত কেতিয়াও কোনো নারীক অপমান নকৰিব। কর্ণর পৰা শিকিবলগীয়া বহু ভাল গুণও আছে, দানবীর আছিল কর্ণ। জীবনের কঠিন পরিস্থিতিটো নিজক ভাগি যাবলৈ দিয়া নাছিল কর্ণই। ভগবান কৃষ্ণর সৈতে কর্ণই যেতিয়া মুখামুখি হৈছিল, কর্ণই কৈ গৈছিল, প্রভু, মোর লগত তো কেবল বেয়াই হল।
যিজনী মায়ে জন্ম দিছিল তেওঁই মোক জন্মৰ পিছতেই ত্যাগ কৰিলে। ক্ষত্ৰিয় হৈও ক্ষত্ৰিয় ধৰ্ম পালনৰ মই সুযোগ নাপালোঁ। মোৰ লগত কেৱল অন্যায় হৈ থাকিল প্ৰভু। আনকি দ্ৰুপদীৰ স্বয়ম্বৰতো মই সুতপুত্ৰ বুলি অপমানিত হ'ব লগা হ'ল। কিন্তু কৰ্ণৰ জীৱনৰ পৰা শিকিবলগীয়া কথাটো হ'ল নিজকে সকলো পৰিস্থিতিৰ সৈতে মুখামুখি কৰাই তাৰ পৰা কেনেকৈ বাহিৰ হ'ব পাৰি, মুক্ত হ'ব পাৰি সেই চিন্তা কৰিছিল, তাৰ বাবে সংগ্ৰাম কৰিছিল। যেতিয়া শিক্ষা দিবলৈ অস্বীকাৰ কৰি গুৰু দ্ৰোণাচাৰ্যই কৰ্ণক বিমুখ কৰি পঠিয়াই দিছিল তেতিয়াই ভাগি নপৰি নিজেই গুৰু বিচাৰি ওলাই আহিছিল আৰু আহি পৰশুৰামৰ শৰণাপন্ন হৈছিল। এজন যোদ্ধাৰ ৰূপত কৰ্ণই নিজক তৈয়াৰ কৰিলে আৰু মিত্ৰ দুৰ্যোধনৰ পক্ষত থাকি মহাভাৰতৰ যুদ্ধ কৰি গ'ল। গতিকে কৰ্ণই শিকাই গৈছে ছিটুৱেশ্যন যিয়েই নহওক তাৰ পৰা ওলাই আগুৱাই যাম বুলি ভাবিলে গুচি যাব পাৰি। কৰ্ণৰ জীৱনৰ পৰা শিকিবলগীয়া তৃতীয়টো কথা হ'ল শিক্ষাই নহয় শিক্ষা দিয়াজনকো সমানেই সন্মান কৰা উচিত। শিক্ষা ল'বলৈ কৰ্ণ যেতিয়াই গুৰু দ্ৰোণাচাৰ্যৰ কাষলৈ গৈছিল তেতিয়া কেৱল ক্ষত্ৰিয়কহে শিক্ষা দিয়া হয় বুলি গুৰু দ্ৰোণাচাৰ্যই বিমুখ কৰিছিল কৰ্ণক। কৰ্ণই নিজৰ পৰিচয় দিব পৰা নাছিল। কিন্তু কৰ্ণই যেনে তেনে ধনুৰ বিদ্যা অৰ্জন কৰিব বিচাৰিছিল, সেইবাবে ব্ৰাহ্মণৰ বেশ ধৰি তেওঁ পৰশুৰামৰ কাষলৈ গৈছিল। কাৰণ কেৱল ব্ৰাহ্মণকহে শিক্ষা দিয়ে ভগৱান পৰশুৰামে। এদিন কৰ্ণৰ কোলাতেই মূৰ থৈ জিৰণি লৈ আছিল ভগৱান পৰশুৰামে। তেতিয়া এটা বিচ্ছিক আহি কামুৰিছিল কৰ্ণৰ ভৰিত। বিষ যন্ত্ৰণা আৰম্ভ হৈছিল কৰ্ণৰ। কিন্তু কৰ্ণই নিজৰ ভৰিখন আঁতৰাই আনিব পৰা নাছিল, কাৰণ ভৰিখন আঁতৰাই আনিলেই ভগৱানৰ টোপনি ভাগি যাব, ভগৱানৰ খং উঠিব। সেইবাবেই কৰ্ণই সহ্য কৰিছিল। এটা সময়ত টোপনিৰ পৰা সাৰ পাই পৰশুৰামে দেখে যে কৰ্ণৰ ভৰিত তেজেই তেজ। তেতিয়া পৰশুৰামৰ সন্দেহ হ'ল। তেওঁ কৰ্ণক প্ৰশ্ন কৰিলে, কোন তুমি? তুমি কেতিয়াও ব্ৰাহ্মণ হ'ব নোৱাৰা, কাৰণ ইমান সহ্য কৰাৰ শক্তি কেৱল ক্ষত্ৰিয়ৰহে আছে। কৰ্ণৰ ওপৰত প্ৰচণ্ড খং উঠিল। পৰশুৰামে শ্ৰাপ দিলে কৰ্ণক, যেতিয়াই তোমাক আটাইতকৈ বেছি প্ৰয়োজন হ'ব তেতিয়াই তুমি মোৰ পৰা অৰ্জন কৰা সকলো বিদ্যা পাহৰি যাবা। তেতিয়া পৰশুৰামৰ চৰণত পৰিল কৰ্ণ। ভগৱান এনেকুৱা শ্ৰাপ নিদিব, কিন্তু শ্ৰাপটো আৰু দিয়াৰ পিছত ঘূৰাই ল'ব নোৱাৰি। কৰ্ণই হাহাকাৰ কৰি পৰশুৰামক ক'লে, প্ৰভু মই ক'ত জন্ম হৈছোঁ, কোন কুলত জন্ম হৈছোঁ মই একোৱেই নাজানো, এটাই মাথো জানো মই ধনুৰ বিদ্যা শিকিব লাগে, সেইবাবেই আপোনাৰ ওচৰলৈ আহিছোঁ। কৰ্ণৰ অৱস্থা দেখি নিজৰ বিজয়ী ধনুখনকেই দি দিলে পৰশুৰামে। কৰ্ণৰ মৃত্যুৰ কাৰণ হৈ পৰা আৰু এটা শ্ৰাপ আছে। এদিন জংঘলত ৰাক্ষসৰ পিছে পিছে আহি কৰ্ণই ৰাক্ষসৰ ফালে বাণ এৰি দিছিল। কৰ্ণৰ বাণত এজনী গাইৰ নিধন হ'ল। গাইৰ স্বামী ব্ৰাহ্মণ। ব্ৰাহ্মণ দেৱ আহি কৰ্ণক ক'লে, এয়া তুমি কি কৰিলা, এটা অসহায় প্ৰাণীক মাৰি পেলালা? তেতিয়া ব্ৰাহ্মণদেৱে শ্ৰাপ দিলে কি বুলি। ব্ৰাহ্মণদেৱে কৰ্ণক শ্ৰাপ দিলে, তুমিও যেতিয়া অসহায় অৱস্থাত থাকিবা তোমাকো কোনোবাই বধ কৰিব এদিন। আৰু যুদ্ধভূমিটো সেয়াই হ'ল। অৰ্জুনৰ মুখামুখি হওঁতে পাহৰি গ'ল পৰশুৰামৰ পৰা অৰ্জন কৰা সকলো বিদ্যা। ৰথৰ চকা আবদ্ধ হৈ পৰাৰ সময়ত নিৰস্ত হৈ থাকোঁতেই অৰ্জুনে বধ কৰি পেলালে কৰ্ণক। ইয়াৰ পৰা এইটোৱেই বুজি লওক, যি শিক্ষা গ্ৰহণ কৰে সেইখিনিকো সন্মান কৰিব লাগে আৰু যিজনে শিক্ষাখিনি দিয়ে তেওঁকো সন্মান কৰিব লাগে। কৰ্ণৰ পৰা শিকিব লগা চতুৰ্থটো কথা হৈছে কৰ্ণই মিত্ৰতা কৰিবও জানিছিল আৰু শেষ মুহূৰ্তলৈ মিত্ৰতাৰ ধৰ্ম পালন কৰি গৈছিল। আজিকালি এনেকুৱা খুব কম মানুহ ওলাব যি ফ্ৰেণ্ডশ্বিপ কৰি ফ্ৰেণ্ডশ্বিপৰ ধৰ্ম পালন কৰিব। কৰ্ণই জানিছিল মহাভাৰতৰ যুদ্ধত পাণ্ডৱৰেই জয় হ'ব, কাৰণ তেওঁলোকৰ কাষত স্বয়ং বাসুদেৱ থিয় হৈ আছে। তথাপিও মিত্ৰতাৰ ধৰ্ম পালন কৰি কৰ্ণই যুঁজ দিছিল। মিত্ৰ দুৰ্যোধনক বিশ্বাস যোগাইছিল জয় কৌৰৱৰেই হ'ব। মহাভাৰতৰ যুদ্ধৰ মাজত যেতিয়া কৰ্ণই নিজৰ মাতৃৰ পৰিচয় জানিব পাৰিলে তেতিয়া কৰ্ণই মাক কুন্তীক প্ৰণাম জনাই ক'লে, মাতৃ এই যুদ্ধত পাণ্ডৱৰ পাঁচজনেই বাচি থাকিব, যুধিষ্ঠিৰ ভীম নকুল সহদেৱ সকলো জীয়াই থাকিব।
কিন্তু অর্জুন আর কর্ণর মাজর এজন হে থাকিব এই যুদ্ধত, কারণ হে মাতৃ, যুদ্ধটো অনিবার্য, যুদ্ধ করবই লাগিব। কর্ণই সকলো জানিছিল সন্মুখত পরাজয়, তথাপিও মিত্রধর্ম পালন করবলৈ কর্ণ যুঁজিবলৈ ওলাই গৈছিল। বন্ধুত্ব করবই যদি শিকিব বিচাৰিছে তেন্তে কর্ণৰ পৰা শিকক। কর্ণৰ জীৱনৰ পৰা শিকিবলগীয়া অন্তিমটো কথা হল, যদি আপুনি আনতকৈ অলপ হলেও বেছি উপার্জন কৰিছে তেন্তে দহজনৰ হিতৰ বাবে উপার্জনৰ কিছু অংশ বিনিয়োগ কৰাটো আপোনাৰ দায়িত্ব। কর্ণ সকলোতকৈ বেছি দানবীৰ। কেৱল যে কর্ণই মিত্রধর্ম পালন কৰিছে তেনেকুৱা নহয়, কর্ণ আছিল এজন প্রকৃত দানবীৰ, যি নিজৰ কবচ কুণ্ডল দান দি দিছিল দেৱৰাজ ইন্দ্ৰক। ইয়াৰ পৰা এটাই শিকিলক, বন্ধু হলে কৃষ্ণৰ দৰে হ'ব লাগে, যি যুদ্ধ নকৰাকৈও বন্ধুৰ জয় নিশ্চিত কৰে। নহলে কৰ্ণৰ দৰে হওক, যি পৰাজয় নিশ্চিত বুলি জানি বন্ধুৰ হৈ যুঁজ দিয়ে। ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।